বান্দৰ আৰু ঘৰিয়ালৰ সাধু। এখন নদীত এটা ঘৰিয়ালে বহুত দিন ধৰি বাস কৰি আছিল। নদীখনৰ পাৰত থকা এজোপা গছত এজাক বান্দৰে খেলি থকা সি এদিন দেখা পাইছিল। বান্দৰবোৰে গছজোপাৰ গুটিবোৰ খাই আনন্দত আত্মহাৰা হৈ থকা দেখা পাই নিজকে নিজে ক'বলৈ ধৰিলে, মই বাৰু কেনেকৈ ইহঁতৰ এটাক ধৰিব পাৰিম? সিহঁতে গছজোপাৰ মিঠা ফলবোৰ খাই জীৱন কটাইছে, গতিকে সিহঁতৰ কলিজাবিলাকো নিশ্চয় মিঠা হ'ব। সি কেনেকৈ কি উপায়েৰে বান্দৰজাকৰ এটা ধৰিব পাৰে তাৰ উপায় চিন্তা কৰিবলৈ ধৰিলে। এদিন সি পানীৰ ওপৰলৈ উঠি আহিল আৰু বান্দৰবোৰৰ লগত কথা পাতিবলৈ ধৰিলে। সি বান্দৰবোৰক ক'লে, হেৰ বান্দৰবোৰ, তহঁতে আৰু কিমান দিন এই গছজোপাৰ গুটি খাই জীয়াই থাকিবিহঁত? তহঁতে মোৰ লগত আহ। সৌ যে নদীখন দেখিছ, সেইখন পাৰ হ'লেই ৰসাল ফলেৰে ভৰা এজোপা জামু গছ আছে, আৰু সেইজোপাৰ গুটিবোৰ তহঁতে পেট ভৰাই খাব পাৰিবিহঁত। বান্দৰবোৰে তাৰ কথাত কোনো গুৰুত্ব দিয়া নাছিল, কিয়নো সিহঁতৰ তাৰ ওপৰত সন্দেহ উপজিছিল। কিন্তু তাৰে এটা সাহসী তজবজীয়া ডেকা বান্দৰে ঘৰিয়ালটোৰ ওচৰতে পানীত জঁপিয়াই পৰি ক'বলৈ ধৰিলে, ঘৰিয়ালকাই, মই তোৰ কথামতে ইয়ালৈ আহিছোঁ, কিন্তু এটা কথা হ'ল নহয়, দিনৰ দিনটো গছজোপাৰ মিঠা ফলবোৰ খাওঁতে খাওঁতে মই এতিয়া ভাগৰুৱা হৈ পৰিছোঁ। টেঙৰ ঘৰিয়ালটোৱে বান্দৰটোক ক'লে, তেনেহ'লে তই মোৰ পিঠিতে উঠ। বান্দৰটোৱেও ঘৰিয়ালৰ পিঠিত উঠি জোৰেৰে দুয়ো হাতেৰে পিঠিত খামুচি ধৰিলে। ঘৰিয়ালটোৱে বান্দৰটোক পিঠিত লৈ নদীখন পাৰ হ'ব ধৰিলে। হঠাতে ঘৰিয়ালটোৱে যেতিয়া বান্দৰটোক পিঠিত লৈ সি আগতে দেখুৱাই দিয়া ডাঙৰ আৰু বহল নদীখনৰ মাজভাগ পালেগৈ, তেতিয়া বান্দৰে চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, হেৰ ঘৰিয়াল ককাই, তই মোক ক'লৈ নিব খুজিছ? বদমাছ ঘৰিয়ালটোৱে হাঁহি হাঁহি ক'লে, মই তোক পানীৰ তলত থকা মোৰ গুহাটোলৈ লৈ যাম আৰু তোৰ মিঠা কলিজাটো উলিয়াই আনি দুপৰীয়াৰ আহাৰ কৰিম। বান্দৰটোৱে তেতিয়াহে গম পালে যে সি এটা ডাঙৰ ভুল কৰিলে, গতিকে সেই বিপদৰ পৰা কেনেকৈনো হাত সাৰিব পাৰি তাৰ উপায় চিন্তা কৰিবলৈ ধৰিলে। সি ঘৰিয়ালটোক ক'লে, ককাই, কথা এটা তই জাননে নাজান বাৰু, আমি বান্দৰবোৰে আমাৰ কলিজাবোৰ লগত লৈ নুফুৰোঁ নহয়, আমি সদায় ৰাতিপুৱাতে আমাৰ কলিজাবোৰ গছত এৰি থৈ আহোঁ। যদি তই মোক আগতেই ক'লিহেঁতেন, তেনেহ'লে মই আগতেই লৈ আহিব পাৰিলোহেঁতেন। যদি তই মোৰ কলিজাটো খাবই খুজিছ, তেনেহ'লে তই মোক সেই গছজোপাৰ ওচৰলৈ লৈ বল। ঘৰিয়ালটোৱে যেতিয়া নদীখনৰ ওচৰ পালেগৈ, তেতিয়া বান্দৰটোৱে এটা হলৌ জাঁপ মাৰি নদীখনৰ সিপাৰলৈ গৈ গছত উঠিলগৈ। গছত উঠি সি ঘৰিয়ালটোক ক'বলৈ ধৰিলে, মূৰ্খ ঘৰিয়াল ককাই, তই ক'ৰবাত শুনিছ নেকি যে কোনোবাই নিজৰ কলিজাটো খুলি থ'ব পাৰে? ঘৰিয়ালটোৰ নিজৰ ওপৰতে খং উঠিল, নিজৰ মূৰ্খামিৰ কাৰণে হাতত পায়ো চিকাৰটো হেৰুৱালে।